नमस्कार बंधुसकल आपनालोকক पुनर्बार टीचिंग गुरु आसाम चैनल टुले स्वागत जनाइছো। बंधुसकल আজি পোৱাৰ অতি গুৰুত্বপূৰ্ণ খবৰ লৈছো আপোনালোকৰ কাৰণে। গতিকে প্ৰত্যেকটো খবৰ আপুনি ভাৰতীয় নাগৰিক হিচাপে মনোযোগেৰে শুনাটো আপোনাৰ দায়িত্ব আৰু কৰ্তব্য। বন্ধুসকল যদি এই চেনেলটোত আপুনি প্ৰথমবাৰ কাৰণে আহিছে নিশ্চয় চেনেলটো সাবস্ক্ৰাইব কৰি যাব। আজিৰ এই ভিডিওটো যদি ভাল লাগে ভিডিওটোতে এটা লাইক দিবলৈ নিশ্চয় যত্ন কৰিব। তেনেহলে বলক আৰম্ভ কৰিছো আজিৰ এই ভিডিও। লেটস গেট স্টার্টেড। तो बंधुसकल भिडिओ स्किप नकराके सम्पूर्णके चाइ थाকক। मैं गोटेकेटा गुरुत्वपूर्ण खबरे आपनालोकर माजत उपस्थापन কৰিবলৈ যত্ন কৰিছো। आमार प्रथमटो खबर हल बहुते गुरुत्वपूर्ण और बहुते डांगर खबर है। बंधुसकल अहा 30 नवेम्बरলৈকে आमार अहोমৰ स्कूल कलेज बिलाक बन्ध থাকিব। এনেকৈ এটা নিউজ সোশ্যাল মিডিয়াত বহুতে ভাইৰেল হৈ আছে और तार कारण आमार छात्र छात्रीসকলৰ बहुते प्रब्लेम হৈ আছে ইহতে পঢ়া শুনাৰ ক্ষেত্ৰত। তো আজিৰ এই ভিডিওটোৰ জৰিয়তে আৰু এইটো খবৰৰ জৰিয়তে আপোনাক জনাবলৈ যত্ন কৰিম। আচলতে 30 নৱেম্বৰলৈকে আমাৰ অসমৰ স্কুল কলেজ বিলাক বন্ধ থাকিব নে খোলা থাকিব। ইয়াত লিছে কোভিডৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি 30 নৱেম্বৰলৈকে বন্ধ থাকিব সকলো বিদ্যালয়। কোভিড সংক্ৰমণৰ হাৰ হ্ৰাস পোৱাৰ পিছতে বিদ্যালয়সমূহ খুলিছিল। পিছে পুনৰবাৰ বিপদত পৰিছে হাৰিয়ানা চৰকাৰ। কোভিড আক্ৰান্ত লোকৰ সংখ্যা হ্ৰাস পোৱাৰ পিছতে বিদ্যালয় খুলিছিল যদিও পুনৰবাৰ কোভিড সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি বন্ধ কৰি দিয়া হৈছে বিদ্যালয়সমূহ। 30 নৱেম্বৰলৈকে বন্ধ থাকিব হাৰিয়ানাৰ বিদ্যালয়সমূহ। উল্লেখ্য যে 174গৰাকী শিক্ষাৰ্থী আৰু 107জন শিক্ষাৰ্থীৰ দেহত কৰোনা ধৰা পৰিছে আৰু ইয়াৰ কাৰণে শুক্ৰবাৰে এই গুৰুত্বপূৰ্ণ ঘোষণাটো কৰা হৈছে। সকলো কোভিড আক্ৰান্ত শিক্ষাৰ্থীয়ে চৰকাৰী বিদ্যালয়ত অধ্যয়ন কৰি থকা বুলি জানিব পৰা গৈছে। উল্লেখ্য যে 8 মাহ বন্ধ থকাৰ অন্তত 2 নৱেম্বৰত খোলা হাৰিয়ানাৰ নৱমৰ পৰা দ্বাদশ শ্ৰেণীৰ বিদ্যালয়সমূহ। प्रतिदिने 6 लाख शिक्षार्थीर मजत प्राय 1,58,00,000 श्रेणीत उपस्थित आसिल और तारपरा 174 गराकी छात्री और 107 गराकी छात्र এইটো ৰোগত আক্ৰান্ত হৈছে আৰু তাৰ কাৰণে হাৰিয়ানা চৰকাৰে বন্ধ ৰাখিছে হাৰিয়ানাৰ স্কুল কলেজসমূহ আৰু ইয়াৰ প্ৰভাৱ আৰু অসমত এতিয়ালৈকে পৰা নাই। হয় ছাত্ৰ ছাত্ৰীসকলে এতিয়া আপোনালোকে ক্লিয়াৰ হ'লে আপোনালোকে পঢ়া শুনাত মনোযোগ দিয়ক, ভালকৈ পঢ়ক, এনেকুৱা ধৰণৰ উৰাবাতৰবিলাক বিশ্বাস নকৰিব। আমি আগবাঢ়িছোঁ আমাৰ দ্বিতীয়টো অতি গুৰুত্বপূৰ্ণ খবৰ ফালে। ভিডিঅ'টো স্কিপ নকৰিব। आमार द्वितीयटो खबर हल बहुते गुरुत्वपूर्ण और बहुते डांगर खबर है। बंधुसकल अहा 26 नवेम्बरत आमार अहोमखन बन्ध थाकिब और तार कारणे बहुकेटा गुरुत्वपूर्ण खबर ओलै आइसे जिकेटा खबर आपुनि जनातो बहुते जरुरी। गतिके भिडिओटो स्किप नकरिब। इयाते लिखिसे 26 नवेम्बरत देशजोरा धर्मघट सफल करार बारे महानगरिक बाइक रैलीरे सजागता। केंद्रीय सरकार श्रमिक और कृषक विरोधी नीति और राजहुआ खंडर उद्योग प्रतिष्ठानसमूह व्यक्तिगतकरण सिद्धांतर विरुद्धे 26 नवेम्बरत आह्वान कर देशजोरा साधारण धर्मघट सफल करार बारे महानगरीत काली एक सजागता रैली उलियाई श्रमिक संगठनसमूहर यौथ मंचय। मंचर भाले संख्यक श्रमिक कर्मचारियों नारेंगीत एखन पदसभा अनुष्ठित कर तारपरा बहुकेइखन सरुबर गाड़ीरे नुनमाटी, चांदमारी, आमबाड़ी, तिरुबारी आदि कर महानगरी बहुकेटा अंचल समदल करे और सकलो श्रेणीर श्रमिकक सेई धर्मघटटो सफल करि तुलिबोलै स्लोगानर जरिए आह्वान जनाय। लगते बृहत धर्मघट सम्पर्क प्रकाश कर लिपलेटो एखो वितरण करे समदलकारी। बंधुसकल 26 नवेम्बरत आमार अहोमखन बन्ध थाकिब। यदि आपोनार कोनो अति प्रयोजनीय काम थाके तेनह'ले 26 नवेम्बरर आगते सारि लওক, নহ'লে आपोनार হ'ব পাৰে সেইদিনা বহুতে বিপদ। তো আমি আগবাঢ়িছো আমাৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ ফালে। ভিডিঅ'টো স্কিপ নকৰিব। आमार तृतीयटो खबर हल बहुते गुरुत्वपूर्ण और बहुते सुखबर अहोमर कर्मचारीসকলৰ কাৰণে। হয় বন্ধুসকল যদি আপুনি অসমৰ এজন কৰ্মচাৰী তেনেহলে এইটো খবৰ আপোনাৰ কাৰণে ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকক। মই গোটেইকেটা তথ্য আপোনাৰ মাজত উপস্থাপন কৰিবলৈ যত্ন কৰিছো। ইয়াতে দিছে ৰাজ্যিক কৰ্মচাৰীলৈ সুখবৰ, বিনামূলীয়া স্বাস্থ্য সেৱা আঁচনি। ইয়াৰ লগতে আৰু বহুতকেইটা সেৱা আপোনাৰ কাৰণে লৈ আহিছে, গতিকে ভিডিওটো স্কিপ নকৰিব। ইয়াত আছে ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে সুখবৰ। অহা ফেব্ৰুৱাৰী মাহৰ পৰা ৰাজ্যিক কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ বাবে বিনামূলীয়া স্বাস্থ্য সেৱা আঁচনিখন বলৱৎ কৰাৰ বাবে চৰকাৰে নিৰ্দেশ দিছে। সেইদৰে শিক্ষকসকলৰ বহু প্ৰত্যাশিত আৰ্জিত ছুটিও 24 দিনলৈ বৃদ্ধিৰ বাবে ব্যৱস্থা কৰা হৈছে। কালি জনতা ভৱনত মুখ্যমন্ত্ৰীৰ সভাকক্ষত সদৌ অসম কৰ্মচাৰী পৰিষদৰ কৰ্ণধাৰ সমিতিৰ সৈতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্ত, স্বাস্থ্য, শিক্ষা, লোক নিৰ্মাণ বিভাগৰ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা এখন বৈঠকত মিলিত হৈ সেই সিদ্ধান্ত গ্ৰহণ কৰে বুলি সদৌ অসম কৰ্মচাৰী পৰিষদে জনাইছে। পৰিষদৰ সভাপতি প্ৰদীপ দত্ত আৰু সম্পাদক প্ৰধান মৃণাল দাসে এক বিবৃতিত উল্লেখ কৰা অনুসৰি বিনামূলীয়া স্বাস্থ্য সেৱা আঁচনিখন অহা ফেব্ৰুৱাৰী মাহৰ পৰা বলৱৎ কৰা হ'ব বুলি বৈঠকত চৰকাৰে সংশ্লিষ্ট বিষয়জনক নিৰ্দেশ দিয়ে। সেইদৰে NPS কৰ্মচাৰীৰ বাবে অৱসৰকালীন গ্ৰেজুৱেটি প্ৰদান, ক্ষেত্ৰ পৰ্যায়ৰ কৰ্মচাৰীসকলে পূৰ্বে লাভ কৰা ফিক্সড টিএ পুনৰ প্ৰৱৰ্তন, শিক্ষকসকলৰ আৰ্জিত ছুটি ২৪ দিনলৈ বৃদ্ধি। জিলা পৰ্যায়ৰ কাৰ্যালয়ত মুখ্য সহায়ক পদ সৃষ্টি, সকলো বিভাগৰ সেৱা বিধি প্ৰৱৰ্তন, ঠিকাভিত্তিক নিয়োজিত কৰ্মচাৰীসকলৰ ৬০ বছৰ বয়সলৈ চাকৰিৰ নিশ্চয়তা প্ৰদান, শিক্ষা বিভাগে ধৰি সকলো বিভাগৰ খালী পদ শীঘ্ৰে পূৰণ কৰা, বিভিন্ন কাৰিকৰী বিভাগত কৰ্মৰত কনিষ্ঠ অভিযন্তাসকলৰ এক্স কেডাৰ পদ সৃষ্টি কৰি পদোন্নতিৰ ব্যৱস্থা, সৰ্বশিক্ষা অধীনত नियोजित टेट शिक्षक चाकुरी निश्चयता प्रदान, विद्यालय प्राधिकरण आहवाह दूर करा, प्राथमिक विद्यालय प्रधान शिक्षक पद सृष्टि और पुनर क्षेत्र थका जटिलता आतराई फलप्रभू व्यवस्था ला, कर्मचारी जानुवारी भर खादी वस्त्र वितरण और वार्कार्स कर्मचारी नियमिया कारण विषय तो वित्त विभाग द्वारा परीक्षा कर आदि क्षेत्र सरकार जोगात्मक सहारि लाभ करा बुली विबृतित उल्लेख करा होइसे। आलोचनाकाल वित्तमंत्री डॉक्टर हिमंत बिस्वा शर्माई कर्मचारी प्राप्य मरगिया बानस प्रदान क्षेत्र सदिच्छा थकार विषय प्रकाश करे। हेदरे कर्मचारी अवहर बय ৬২ बछरले बृद्धि सन्दर्भत डॉक्टर हिमंत बिस्वा शर्माई कय जे এই क्षेत्र केन्द्रीय सरकार नीति निर्देशना अनुसरी व्यवस्था लोआ हब। बैठकखनत मुख्यमंत्री सर्बानन्द सोनोवाले कय जे राज्य सरकार ग्रहण करा सकलो आसनी रूपायणत कर्मचारी हकले निष्ठारे सहयोगिता आगबढ़ाई आहिसे, सकलो समयते जाते कार्यालयत कर्म संस्कृति अब्याहत राखे हेई दिहत गुरुत्व आरोप करिबले आह्वान जनाय। कर्मचारीসকলৰ ন্যায্য দাবী ৰূপায়ণৰ দায়িত্ব ৰাজ্য চৰকাৰ আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে কৰ্মচাৰীসকলৰ দাবীক ইতিবাচক দৃষ্টিভংগীৰে গ্ৰহণ কৰি সমস্যাসমূহ সমাধানৰ বাবে প্ৰয়াস চলাই আহিছে। অৱসৰকালীন গ্ৰেজুৱেটিৰ বিষয়টো ক্ষীপ্ৰভাৱে নিষ্পত্তি কৰিবলৈ মুখ্যমন্ত্ৰীয়ে সেই বৈঠকতে বিত্ত বিভাগক নিৰ্দেশনা দিয়ে। হয় বন্ধুসকল, ৰাজ্য চৰকাৰে বিভিন্ন ধৰণৰ সুবিধা আপোনাৰ কাৰণে আগবঢ়াইছে আৰু বহুত কেইটা পথ আপোনালোকৰ কাৰণে উলিয়াই দিছে, তাৰ লগতে কৰ্মচাৰীসকলৰ বিভিন্ন সমস্যাৰ প্ৰতিও হাত আগবঢ়াইছে। আজিৰ এই খবৰটো আপোনালোকৰ কেনে লাগিল ভিডিঅ'টোৰ কমেণ্টত জনাবলৈ নাপাহৰিব। আমি আগবাঢ়িছোঁ পরবর্তী खबर लै भिडिओ स्किप नकरिब। आमार चतुर्थटो खबर हल बहुते गुरुत्वपूर्ण और बहुते डांगर खबर। हय बंधुसकल, गोटे भारतवर्षत पुनर्बार आमार लकडाउन दियार एटा सम्भावना आछे बुली आमी जानिब पारिछु। हय बंधुसकल, गोटे भारतवर्षत आको कोरोनार द्वितीयटो ढौ आरम्भ होइसे आर तार कारणे बहुते समस्यार सृष्टि होइसे आर तार कारणे बहुत केटा खबर ओलाई आइसे जिकेटा खबर आपुनि भारतीय नागरिक हिसापे जनातो बहुते जरुरी, गतिके भिडिओ स्किप नकरिब। इयाते लिखिसे पुनर लकडाउन दिबर बारे हाजु सरकार। देश तीव्र गति बृद्धि पासे कोरोना आक्रांत रोगीर संख्या। कोनो राज्यत पूर्वतक अधिक होइसे कोरोनार आक्रांत रोगीर संख्या अथवा এই ভাইরাসত आक्रांत হৈ মৃত্যু হোৱা লোকৰ সংখ্যাও বৃদ্ধি পাইছে। ইয়াৰ মাজতে মহাৰাষ্ট্ৰতো বৃদ্ধি পাইছে কৰোনা আক্ৰান্ত ৰোগীৰ সংখ্যা। ইয়াৰ ওপৰত লক্ষ্য ৰাখি মহাৰাষ্ট্ৰত পুনৰ লকডাউন হ'ব পাৰে। মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী অজিত পাৱাৰে দেওবাৰে এই ঘোষণা কৰে। পাৱাৰে কয় যে প্ৰথমে ৩ দিন সমীক্ষা কৰা হ'ব, তাৰ পিছতে লকডাউনৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। মন্ত্ৰীগৰাকীয়ে কয় যে দীপাৱলীৰ সময়ত বহু ভিৰ পৰিলক্ষিত হৈছিল, গতিকে সন্দেহ কৰা হৈছে যে কৰোনাৰ দ্বিতীয়টো লহৰ আহিব পাৰে। হয় বন্ধুসকল, আমাৰ পুনৰবাৰ লকডাউন হোৱাৰ সম্ভাৱনা আছে। গোটেই ভাৰতবৰ্ষতে এনেকুৱা এটা সমস্যা হৈছে দীপাৱলীৰ পিছৰে পৰা। দীপাৱলীত বহুতে ভিৰ হোৱাৰ কাৰণে আমাৰ পৰিৱেশটো বহুতে প্ৰদূষণ হৈছে আৰু তাৰ কাৰণে কৰোনাৰ দ্বিতীয়টো ঢৌ আৰম্ভ হৈ গৈছে। হয় বন্ধুসকল, এই খবৰটো কেনেকৈ পালে ভিডিঅ'টো কমেণ্টত জনাবলৈ নাপাহৰিব। আমি আগবাঢ়িছোঁ আমাৰ পৰৱৰ্তী খবৰটোলৈ, ভিডিঅ'টো স্কিপ নকৰিব। आमार पंचमटो खबर हल बहुते गुरुत्वपूर्ण और बहुते डांगर खबर। हय बंधुसकल, आपनालोकर जदि बैंक एकाउंट आछे तेनहले एइटो खबर आपनालोकर कारणे बहुते गुरुत्वपूर्ण, गतिके भिडिओटो स्किप नकरिब। इयाते लिखिसे अहा माहर परा बैंकर लेनदेनर बहुकेटा नियम सलनि हब, आजिये जानि लওক। हय बंधुसकल, अहा माह अर्थात डिसेम्बरर परा बैंकर लेनदेनर क्षेत्रत बहुतकेटा नियम सलनि हब, जिकेटा नियम आपुनि एजन बैंक एकाउंट होल्डार हिसापे जनातो बहुते प्रयोजन। ইয়াতে লিখে যোৱা বছৰৰ ডিচেম্বৰ মাহত NEFT সেৱা 24/7/365 কৰা হৈছিল। বছৰৰ শেষত অৰ্থাৎ ডিচেম্বৰ মাহৰ পৰা বেংকৰ লেনদেন সংক্ৰান্তীয় বহুকেইটা নিয়ম সলনি হ'ব। ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা NEFT সেৱা 24/7/365 কৰাৰ কথা ঘোষণা কৰা হৈছে। ডিসেম্বৰ 2020 পৰা এই নতুন নিয়ম প্ৰযোজ্য হ'ব। এই সেৱাৰ ফলত আৰটিজিএছৰ মাধ্যমেৰে গ্ৰাহকে 24 ঘণ্টাই টকা ট্ৰান্সফাৰ কৰিব পাৰিব। মাহৰ দ্বিতীয়টো আৰু চতুৰ্থ শনিবাৰক বাদ দি ওয়াৰ্কিং ডে পোৱা 7 বজাৰ পৰা বিয়লি 6 বজালৈকে এই সুবিধা লাভ কৰিব। আৰটিজিএছৰ মাধ্যমেৰে ৰিয়েল টাইম ফান্ড ট্ৰান্সফাৰ কৰা সুবিধা পোৱা যায়। বৃহৎ পৰিমাণৰ টকা ট্ৰান্সফাৰৰ ক্ষেত্ৰত এই মাধ্যম ব্যৱহাৰ কৰা হয়। আৰটিজিএছত 2 লাখতকৈ কম টকা ট্ৰান্সফাৰ নহয়, অনলাইন বা বেংকৰ শাখালৈ গৈও এই সুবিধা লাভ কৰিব পাৰে। অনলাইনৰ জৰিয়তে ট্ৰান্সফাৰ কৰিলেও কোনো ধৰণৰ অতিৰিক্ত শুল্ক পৰিশোধ কৰিব নালাগে কিন্তু বেংকৰ শাখাত কৰিলে অতিৰিক্ত শুল্ক পৰিশোধ কৰিবলগীয়া হয়। ৰিজাৰ্ভ বেংকৰ মনিটৰী পলিচি কমিটিয়ে সুতৰ হাৰ কোনো ধৰণৰ সলনি কৰা নাই। আৰবিআইৰ গৱৰ্ণৰ শশীকান্ত দাসৰ নেতৃত্বত ৬জনীয়া কমিটিয়ে মনিটৰী পলিচি কমিটি সুতৰ হাৰত কোনো ধৰণৰ সলনি নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। লগতে ৰেপো ৰেট ৪% অপৰিৱৰ্তিত হিচাপে আছে। হয় বন্ধুসকল, ইয়াৰ লগতে আৰু বহুত কেইটা নীতি নিয়ম সলনি হ'ব। আপুনি ডিচেম্বৰৰ আগতে বেংকৰ তৰফৰ পৰা এটা नोटिफिकेशन पाई जाबो आपनार मोबाइलत। हय बन्धुসকল, आजिर गुटेइखा खबरे आपनालोकर केने लागिल भिडिओटोर कमेन्टत जनाबले नापाहरिब। कोनटो खबर आजिर कारणे बहुते गुरुत्वपूर्ण आसिल भिडिओटोर कमेन्टत जनाबले नापाहरिब। आपुनि जदि चेनेलटोर प्रथमबार कारणे आसे चेनेलटो निश्चय सबस्क्राइब करिब आरो भिडिओटो जेटा लाइक दिबले जत्न करिब। तेनेहले पुनर एक नतुन भिडिओत लग पाम। तेतियैलेके अलवेज कीप स्माइलिंग।